गुड मॉर्निंग स्टूडेंट्स, आज मैं तुम लोग को लेसन 16 का लेसन पढ़ाने जा रही हूँ. ओके, सो लेसन 16 का लेसन नेम है रोजा और हन्याखी. ठीक है, तो रोजा और हन्याखी लेसन तो प्रथम आम लेसन तो पढ़ीम, तार पिसत आम क्वेश्चन आन्सारबूर करिम. ठीक है, तो मैं लेसन तो आरम्भ करिब गई आसो. तुम लोग पेज नम्बर 61, ठीक है, पेज नम्बर 61 पार्ट पेज नम्बर तो उलिया लेसन नम्बर 16 लेसन तो भलरे पढ़िबा. ठीक है, बहुदिन आगर कथा कोनो एखन देशत एजन रजाय राजत्व करिसिल. शिकारर प्रति तेओ रजार बड़ राप आसिल. एदिन रजा पारिखत बिन्दर होइते शिकारलै उलाल. हाबित शिकार करि थाकुते नगर অনুসর বিলাকৰ পৰা কেতিয়ানো আঁতৰ হৈ বহু দূৰ পালেগৈ ৰজাই গমকে নাপালে. ঠিক আছে, বহুত দিনৰ আগৰ কথা, মানে বহুত পুৰণি দিনৰ আগৰ কথা, যে এজন ৰজাই ৰাজত্ব কৰিছিল. আৰু আমি জানো যে এখন ৰাজ্য বুলি ক'লে ৰজা থাকিবই, হয়নে? তো এখন ৰাজ্য বুলি ক'লে আমি ৰজা আছে বুলি গম পাওঁ. তো তেনেধৰণৰ এজন ৰজাই সেই ৰাজ্যখন ৰাজত্ব কৰিছিল আৰু তেওঁ শিকাৰৰ প্ৰতি বৰ ৰাপ আছিল, মানে তেওঁ শিকাৰ কৰি বৰ ভাল পাইছিল. এদিন ৰজা পাৰিখত বিন্দৰ সৈতে শিকাৰলৈ ওলাল. তোমালোকে সকলোৱে জানা ৰজা কেতিয়াও অকলে শিকাৰলৈ নাযায়, হয়নে? তো তেওঁ কেইজনমান সৈন্যসকলৰ লগত তেওঁ শিকাৰলৈ গৈছিল. আৰু হাবিত তেওঁ শিকাৰ কৰি থাকোঁতেই, মানে জন্তু বিচাৰি থাকোঁতে বা জন্তু শিকাৰ কৰি থাকোঁতে তেওঁ গমেই নাপালে তেওঁ বহুত দূৰ গৈ পালেগৈ আৰু কিমান দূৰ পালেগৈ তেওঁ নিজে গম পোৱা নাছিল. ৰজাৰ বৰ পিয়াহ লাগিল, কিন্তু ক'তো এটুপিও পানী বিচাৰি নাপালে. ঠিক আছে, তো ৰজাৰ ইমান দূৰ চিকাৰ কৰি গৈ থকাৰ কাৰণে ৰজাৰ বৰ পানী পিহা লাগিছিল আৰু তেওঁ সেইকাৰণে অলপ পানী খাবৰ কাৰণে বিচাৰি ফুৰিছিল, কিন্তু পোৱা নাছিল. পানী বিচাৰি ঘূৰি ফুৰোঁতে এটা কুঁৱা ৰজাৰ চকুত পৰিল. কুঁৱাটো দ আছিল, কোনোমতেই পানী অনাৰ উপায় নাই. ঠিক আছে, তো এনেকৈ ঘূৰি ফুৰোঁতে, পানী বিচাৰি বিচাৰি ঘূৰি ফুৰোঁতে ৰজাই এটা কুঁৱা, বহুত দ কুঁৱা এটা দেখা পাইছিল আৰু ওচৰলৈ গৈ দেখিছিল যে পানী আছে, কিন্তু পানী অনাৰ মানে কোনো উপায় বা ব্যৱস্থা নাছিল, মানে কি পানী তুলি খাবৰ কাৰণে কোনো বস্তু ওচৰত নাছিল. ইফালে পিয়াহত ৰজাৰ প্ৰাণ যাওঁ যাওঁ, একো উপায় নাপায় ৰজাই মূৰত মৰা পাগুৰিটোকে খুলি লৈ তাৰ এটা মূৰ ঘোঁৰাটোৰ পেটত বান্ধি আনটো মূৰ কুঁৱালৈ পেলাই দিলে. ঠিক আছে, তো ৰজাই উপায় পোৱা নাই, মানে কি কৰি মই পানী এটুপি ওপৰলৈ আনো আৰু মই অকণমান পানী খাওঁ, সেই ভাৱেৰে তেওঁ উপায় বিচাৰি নাপায়. তেওঁ মনতে এটা, মানে নিজেই মনত এটা বুদ্ধি খেলালে যে কি বুলি, নিজৰ মূৰত মাৰি থকা যিটো পাগুৰি আছিলে, কাপোৰ আছিলে, সেই কাপোৰখন কি কৰিলে, কুঁৱাৰ ভিতৰত পেলাই দিলে আৰু এটা মূৰ ঘোঁৰাত বান্ধি দিলে, ঘোঁৰাৰ পেটত, মানে ঘোঁৰাৰ ৰছীডালত বান্ধি দিলে. একো উপায় নাপায় ৰজাই যেতিয়া মূৰত মৰা পাগুৰিটো খুলি তাৰে যেতিয়া ঘোঁৰাটোক বান্ধি তললৈ, কুঁৱাৰ তললৈ পেলাই দিলে, তথাপি চুটি হ'ল ৰজাৰ পিয়াহত ইমান ব্যাকুল হৈছিল যে তেওঁ আনটো মূৰত ধৰি কুঁৱালৈ নামি গ'ল. তো তেওঁ ইমানে পানীৰ কাৰণে ব্যাকুল হৈ পৰিছিল যে তেওঁ মানে কোনো কথা ভাবিবই পৰা নাছিল. সেইকাৰণে তেওঁ পাগুৰিটোৰ সৈতে কি কৈছে, নিজে পাগুৰিটোৰ যিটো ৰছী আছিলে কুঁৱালৈ পেলাই দিছিলে, সেই ৰছীটোৰ এমূৰত ধৰিয়ে কুঁৱাটোলৈ নামি গ'ল. তো যেতিয়া কুঁৱাটোলৈ নামি গ'ল, পানীত জাপ মাৰিলে, তাত পানীত নামি তেওঁ হেঁপাহ পলুৱাই পানী খালে. যেতিয়া তেওঁ ৰছীডাল ধৰি কুঁৱালৈ নামি গ'ল, কুঁৱালৈ নামি যোৱাৰ লগে লগে পানী পালে, পানী খালেও পিছে কুঁৱাৰ পৰা ওপৰলৈ উঠাৰ কোনো পথ নেদেখি তেতিয়াহে ৰজাই নিজৰ মূৰ্খামিৰ কথা গম পালে. ঠিক আছে, তো পানীৰ কাৰণে তেওঁ ইমানেই হাবিয়াস, ইমানেই ব্যাকুল হৈ আছিল যে তেওঁ কাপোৰত ধৰি বা ৰছীডালত ধৰি তললৈ নামি গ'ল, পানীও খালে, কিন্তু এতিয়া তেওঁ ওপৰলৈ উঠি আহিব কেনেকৈ? তেতিয়াহে ৰজাই নিজে ভাবি চালে, অঁ মই কি কৰিলোঁ, যে মই তললৈ যে নামি আহিলোঁ, এতিয়া মই কেনেকৈ ওপৰলৈ উঠিম? সৌভাগ্যক্ৰমে সেই সময়ত সেই বনত থকা কেইজনমান সন্যাসী সেইফালেদি গৈ আছিল.
ঠিক আছে, সৌভাগ্যক্রমে মানে ভাগ্যক্রমে আমি সকলে জানো ন, যদি কুয়াত পানীত মানুহ পৰি যায় আৰু মানুহ নাথাকে তেতিয়া কি হ'ব, মানুহজনৰ মৃত্যু হ'ব। কিন্তু ৰজাৰ ভাগ্যটো ভাল আছিলে, সেইকাৰণে সেই কুয়াটোৰ কাষেদি কেইজনমান সন্ন্যাসী কি কৈছিলে পাৰ হৈ গৈ আছিল। ঘোঁৰাৰ সি সিয়নি শুনি সন্ন্যাসী কেইজন সেইফালে আগুৱাই গ'ল। প্ৰভুভক্ত ঘোঁৰাই একো লৰচৰ নকৰাকৈ একে ঠাইতে থিয় হৈ আছিল। ঠিক আছে, তো ঘোঁৰাৰ সি সিয়নি মানে ঘোঁৰাই যিটো শব্দ কৰে সেই শব্দ শুনি সন্ন্যাসী কেইজন সেই কুঁৱাটোৰ ওচৰলৈ আহিল। আৰু ঘোঁৰাটো ইমানেই প্ৰভুভক্ত মানে ইমানেই ভাল ঘোঁৰা যে ৰজাৰ ইমানেই মানে প্ৰিয় ঘোঁৰা, আৰু যে সি মানে ৰজাই যি কয় তাকে শুনে, কাৰণে ৰজাই পানীত আছে কাৰণে সি লৰচৰ হোৱা নাই, সেইডোখৰ জেগাতে ৰখি আছে। পাগুৰিটোৰ এটা মূৰ ঘোঁৰাৰ পেটত বন্ধাই আছিল, আনটো কুঁৱাৰ পৰা আনি সন্ন্যাসী কেইজনে কান্ধত মেৰাই থোৱা চাদৰৰ লগত গাঁঠি দি ৰজাই ঢুকি পোৱাকৈ কুঁৱালৈ পেলাই দিলে। তো ৰজাই ৰছীডালত ধৰি ওপৰত উঠি আহিব পৰা নাছিলে, চুটি হৈছিল, সেইকাৰণে কি কৰিলে সন্ন্যাসী কেইজনে তেওঁলোকৰ মূৰত যিখিনি পাগুৰি আছিলে বা গাত লোৱা যিখিনি কাপোৰ আছিলে সেইখিনিৰে ৰজাই ধৰি যিটো তলত আছে সেই কাপোৰডালত কাপোৰত কি কৈছে মেৰিয়াই আৰু অলপ দীঘল বান্ধি পিনে অলপ দীঘল কৰি দিলে, আৰু সকলোৱে কি কৰিলে সেই কাপোৰখিনি কুৱান দীঘল কৰি ৰছী নিচিনাকৈ বনাই পেলাই নিলে। তা কেওজনে লগালগিত ৰজাক টানি কুঁৱাৰ পৰা উলিয়াই আনিলে। তো সেই ৰছীৰ সহায়ত তেওঁলোকে কুঁৱাৰ পৰা ৰজাক ওপৰলৈ উঠাই আনিলে। ৰজাই তেওঁলোকক অশেষ ধন্যবাদ দিলে। বিদায়ৰ সময়ত তেওঁলোকে নিজ ৰাজ্যলৈ আমন্ত্ৰণ কৰিবলৈ ৰজাই নাপাহৰিলে। যেতিয়া ৰজা ওপৰলৈ উঠি আহিল, ৰজাই তিনিজন সন্ন্যাসীকে কি কৰিলে ধন্যবাদ দিলে, আৰু তেওঁ বিদায়ৰ সময়ত মানে যোৱাৰ সময়ত কি বুলি ক'লে যে তেওঁৰ ৰাজ্যলৈ তেওঁলোকক নিমন্ত্ৰণ জনাই থৈ গ'ল যে মোৰ ৰাজ্যলৈ তোমালোকে আহিবা বুলি। তাৰপিছত তাৰ কিছুমানৰ পিছত সন্ন্যাসী কেইজন ৰাজদৰবাৰত উপস্থিত হ'লগৈ। ৰজাই তেওঁলোকক চিনি পাই আঠে বেঠে বহিবলৈ দিলে। সন্ন্যাসী কেইজনৰ সেয়া শুশ্ৰূষাত মগ্ন হৈ পৰিল। তো সন্ন্যাসী কেইজন বহুদিনৰ মূৰত সন্ন্যাসী কেইজন কি কৰিলে সেই ৰজাৰ দৰবাৰত বা ৰজাৰ ৰাজ্যত উপস্থিত হ'লগৈ, আৰু ৰজাই তেওঁলোকক চিনি পালে আৰু তেওঁলোকক বহুত আদৰ সন্মানেৰে বহিবলৈ দিলে আৰু তেওঁলোকক সেৱা শুশ্ৰূষা কৰিবলৈ ধৰিলে। ৰজা ইমানেই ব্যস্ত হৈ পৰিল যে ৰাজকাৰ্যৰ আন সকলো কথা পাহৰিয়ে গ'ল। সাধাৰণ সন্ন্যাসী কেইজনৰ লগত ৰজাৰ এনে ব্যস্ততা দেখি ৰাজকুমাৰ, ৰাণী, মন্ত্ৰী, প্ৰজা আৰু দৰবাৰৰ সকলোবিলাকে অসন্তুষ্ট হৈ পৰিল। তো সেই সন্ন্যাসী কেইজনৰ লগত ৰজাই ইমানেই ব্যস্ত হৈ পৰিল মানে তেওঁৰ ৰাজ্যত যেতিয়া সন্ন্যাসী কেইজন আহিছিল তেতিয়া ৰজাই তেওঁলোকক সেৱা শুশ্ৰূষা তেওঁ নিজেই কৰিছিল, আৰু ইমান তেওঁলোকৰ লগত ব্যস্ত আছিল যে ৰাজকুমাৰ, ৰাণী, মন্ত্ৰী সকলোৱে তেওঁক মানে অসন্তুষ্ট হৈ গৈছিল মানে ৰজাই অকল সিহঁতৰ লগতে লাগি থকাৰ কাৰণে। সন্ন্যাসী কেইজনো কেনেকৈ ইয়াৰ পৰা খেদাব পাৰি আটাই চিন্তা কৰিবলৈ ধৰিলে। ৰজাই এই কথা গম পাই সকলোকে মাতি আনি সুধিবলৈ ধৰিলে। ঠিক আছে, তো সন্ন্যাসী কেইজন ৰাজ্যৰ পৰা কেনেকৈ খেদিব, তেতিয়াহে ৰজা কি হ'ব ৰাজ্যত মানে চকু দিব, ৰাজ্যৰ যিবোৰ কাম থাকে ন সেই কামবোৰ চকু দিব, ৰাণীৰ সৈতেও সময় দিব বা মন্ত্ৰীসকলকো সকলে লগতো কাৰ্য কাম কৰিব। সেইবুলি তেওঁলোকে ভাবিলে যে এওঁলোকক যিমান সময়ত পাৰি যিমান সোনকালে পাৰি ইয়াৰ পৰা খেদি পঠাব লাগিব। আৰু ৰজাই যেতিয়া এই কথাটো গম পালে তেওঁ সকলোকে মাতি আনিলে। কোনোবাই যদি আমাক উপকাৰ কৰে আমি কি কৰা উচিত, সকলোৱে একমুখে ক'লে আমি তেওঁলোকক উপকাৰ কৰা উচিত। ঠিক আছে, তেতিয়া ৰজাই যেতিয়া সকলোকে মাতিলে, মাতি পিনে তেওঁলোকক কি বুলি প্ৰশ্ন কৰিলে যে কোনোবাই যদি আমাক কেতিয়াবা কোনোবাই যদি আমাক উপকাৰ কৰে তেনেহ'লে আমি তেওঁক কি কৰিব লাগে। ঠিক আছে, তেতিয়া সকলোৱে একেমুখে ক'লে যে আমিও তেওঁলোকক উপকাৰ কৰা উচিত, যদি তেওঁলোকে আমাক উপকাৰ কৰে তেনে আমিও তেওঁলোকক কি কৰিব লাগে উপকাৰ কৰা উচিত। ৰজাই সুধিলে যদি কোনোবাই প্ৰাণ ৰক্ষা কৰে তেতিয়া, সকলোৱে ক'বলৈ ধৰিলে তেতিয়া আমি সৰ্বস্ব দান কৰা উচিত। তেতিয়া ৰজাই পিছৰ প্ৰশ্ন এটা সুধিলে যে কোনোবাই যদি আমাৰ প্ৰাণৰ ৰক্ষা কৰে তেনে আমি কি কৰা উচিত, তেতিয়া সকলোৱে কি বুলি ক'লে যে তেতিয়া আমি সৰ্বস্ব দান কৰা উচিত, আমাৰ যি আছে সকলো বস্তু তেওঁক কি কৰা দান কৰা উচিত।
রজায় তেতিয়া কবলৈ ধৰিলে তেনেহলে এই মহাত্মা কেজনে মোৰ প্ৰাণ ৰক্ষা কৰিছিল গতিকে মই এতিয়া কি কৰা উচিত তেতিয়াহে তেওঁ সকলোকে ক'লে যে এই তিনিজন মহাত্মাই মোক এক সময়ত প্ৰাণ ৰক্ষা কৰিছিল আৰু সেইবাবে মই এতিয়া তেওঁলোকৰ লগত কি কৰা উচিত ইয়াকে শুনি সকলো মন হৈ ৰল যেতিয়া এই কথাষাৰ ৰজাই ক'লে সকলোৱে মনে মনে থাকিল এনেতে নম্ৰভাৱে মন্ত্ৰীয়ে মাত লগালে মহাৰাজে যি কৰিছে ঠিকেই কৰিছে আমাৰ ভুলৰ বাবে ক্ষমা কৰিব তো ৰজাই ৰজাৰ যি কৰিছে সন্যাসী কেজনৰ কাৰণে ভালেই কৰিছে বুলি মন্ত্ৰীয়ে ক'লে আৰু যে আমাৰ ভুল হৈছিলে তাৰ বাবে তেওঁলোকে ক্ষমা বিচাৰিলে ৰজাই সন্যাসী কেজনক সম্বোধি ক'লে সন্যাসীসকল এই ৰাজপাত আজিৰ পৰা আপোনালোকৰ ৰজাৰ ভক্তিত প্ৰসন্ন হৈ আশীৰ্বাদ দি সন্যাসীকেজন বনলৈ গুচি গ'ল ৰজাই সন্যাসীকেজনক সম্বোধি ক'লে যে আপোনালোকৰ এই ৰাজপাত এই ৰাজ্য মানে ৰাজ্যত যিমানবোৰ বস্তু আছে ৰাজভাৰ সকলো আপোনালোকৰ সেইবুলি যেতিয়া ক'লে তেতিয়া সন্যাসীৰ ৰাজপাতৰ প্ৰতি লোভ মোহ থাকে জানো নাথাকে হয়নে তেতিয়া তেওঁলোকে কি ক'লে ৰজাৰ ইমানখিনি সেৱা শুশ্ৰূষাৰ তেওঁৰ দান দেখি পিনে তেওঁলোক বহুত বহুত আনন্দিত হ'ল আৰু ৰজাক আশীৰ্বাদ দিলে দি পিনে কি ক'ল বনলৈ গুচি গ'ল ঠিক আছে তো লেচনটো ইমানেই আছিলে ভাবিছোঁ তোমালোকে লেচনটো নিশ্চয় বুজি পাইছা আশা কৰোঁ সকলোৱে ভালদৰে ঘৰত পঢ়িবা আৰু লেচনটোৰ মেইন কথা কি হ'ল আমি যাক উপকাৰ কৰিব লাগে আৰু যাক যোনে আমাক উপকাৰ কৰে তেওঁক সদায় আমি মনত ৰখা উচিত আৰু তেওঁকো আমি উপকাৰ কৰা উচিত ঠিক আছে ধন্যবাদ।